আছাম অ'লেজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত শ্ৰেষ্ঠ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা বোল ছবিসমূহৰ নামসমূহ উল্লেখ কৰা হ'ল ঊনৈছশ তেৱন্ন চনত প্ৰথম শ্ৰেষ্ঠ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল মাৰাঠী ভাষাৰ ছবি শ্যাম চি আই ঊনৈছশ চৌৱন্ন চনত বেষ্ট ফিচাৰ ফিল্মৰ এৱাৰ্ড পাইছিলে হিন্দী ভাষাৰ ছবি মিৰ্জা গালিবে ঊনৈছশ পঁচপন্ন চনত শ্ৰেষ্ঠ ছবিৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি পথেৰ পাঁচালী ঊনৈছশ ছাপন্ন চনত শ্ৰেষ্ঠ ছবিৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি কাৱলিৱালা ঊনৈছশ সাতাৱন্ন চনত শ্ৰেষ্ঠ ছবিৰ বঁটা পোৱা ছবিখন হ'ল হিন্দী ভাষাৰ ছবি দোঁ আঁশে বাৰ হাত ঊনৈছশ আঠাৱন্ন চনত শ্ৰেষ্ঠ ছবিৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি ছাগৰ সংগমে ঊনৈছশ ঊনষাঠি চনত শ্ৰেষ্ঠ ছবিৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি অপূৰ সংচাৰ ঊনৈছশ ষাঠি চনত শ্ৰেষ্ঠ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল হিন্দী ভাষাৰ ছবি অনুৰাধা ঊনৈছশ এষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি ভাগিনী নিবেদিতা ঊনৈছশ বাষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি দাদা ঠাকুৰ ঊনৈছশ তেষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ বঁটা পোৱা ছবিখন হ'ল হিন্দী ভাষাৰ ছবি চহৰ ঔৰ ছপনা ঊনৈছশ চৌষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচিত বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি চাৰুলতা ঊনৈছশ পঁয়ষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল মালায়ালম ভাষাৰ ছবি চেমিন ঊনৈছশ চৌষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল হিন্দী ভাষাৰ ছবি তিচৰি কচম ঊনৈছশ সাতষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি হাতে বজাৰে ঊনৈছশ আঠষষ্ঠি চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি গোপী গাইন বাঘী বাইন ঊনৈছশ ঊনত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল হিন্দী ভাষাৰ ছবি ভুৱনচম ঊনৈছশ সত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল কানাড়া ভাষাৰ ছবি সংস্কাৰ ঊনৈছশ এসত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল বঙালী ভাষাৰ ছবি সীমাবদ্ধ ঊনৈছশ বাসত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল মালায়ালম ভাষাৰ ছবি স্বয়ম্বৰম ঊনৈছশ তেসত্তৰ চনত শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল মালায়ালম ভাষাৰ ছবি নিৰ্মলায়াম ঊনৈছশ চৌসত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল কুৰাছ ঊনৈছশ পঁয়সত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল কানাড়া ভাষাৰ ছবি ছমনাডুৰি ঊনৈছশ ছয়সত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল হিন্দী ভাষাৰ ছবি মৃগয়া ঊনৈছশ সাতসত্তৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন হ'ল কানাড় ভাষাৰ ছবি ঘটশ্ৰদ্ধা ঊনৈছশ সাতসত্তৰ চনত বঁটা প্ৰদান কৰা নহ'ল ঊনৈছশ ঊনআশী চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল হিন্দী ভাষাৰ ছবি চৌধ ঊনৈছশ আশী চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি আকালিৰ চন্দানে ঊনৈছশ একাশী চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি দখল ঊনৈছশ বিয়াশী চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি চৌখ ঊনৈছশ তিৰাশী চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল সংস্কৃত ভাষাৰ ছবি আদি শংকৰাচাৰ্য ঊনৈছশ চৌৰাশী চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল হিন্দী ভাষাৰ ছবি দামোল ঊনৈছশ পঁচাশী চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি চিদাম্বৰম ঊনৈছশ ছিয়াশী চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল কানাড় ভাষাৰ ছবি তগদানা কথে ঊনৈছশ সাতাশী চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল অসমীয়া ভাষাৰ ছবি হালধীয়া চৰাই বাওধদাংখাই ঊনৈছশ অষ্টাশী চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি পিৰাৱি ঊনৈছশ ঊনানব্বৈ চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি বাঘ বাহাদুৰ ঊনৈছশ নব্বৈ চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল তামিল ভাষাৰ ছবি মৰুপক্কম ঊনৈছশ একান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল বঙালী ভাষাৰ ছবি আগন্তুক ঊনৈছশ বিৰান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল সংস্কৃত ভাষাৰ ছবি ভগৱৎগীতা ঊনৈছশ তিৰান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি চৰাচৰ ঊনৈছশ চৌৰান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি ঊনৈছে এপ্ৰিল ঊনৈছশ পঁচান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি কথা পুৰুচন ঊনৈছশ ছিয়ান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি লাল দৰ্জা ঊনৈছশ সাতান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল কানাড়াৰ ভাষাৰ ছবি তাই চাহেবা ঊনৈছশ আঠান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পাছ ছবিখন আছিল হিন্দী ভাষাৰ ছবি সমৰ ঊনৈছশ নিৰান্নব্বৈ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি বানাপ্ৰস্থম দুহেজাৰ চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি ছানথাম দুহেজাৰ এক চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পাছ ছবিখন আছিল কানাড়া ভাষাৰ ছবি দ্বীপ দুহেজাৰ দুই চনৰ স্বাস্থ্য ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত হোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি মন দ মেয়ৰ উপাখ্যান দুহেজাৰ তিনি চনৰ স্বাস্থ্য ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মাৰাঠী ভাষাৰ ছবি শ্বাস দুহেজাৰ চাৰি চনৰ স্বাস্থ্য ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল হিন্দী ভাষাৰ ছবি পেজ থ্ৰী দুহেজাৰ পাঁচ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি কালপুৰুষ দুহেজাৰ ছয় চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি পুলি জন্মম দুহেজাৰ সাত চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল তামিল ভাষাৰ ছবি কাঞ্চীবৰম দুহেজাৰ আঠ চনৰ শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল বঙালী ভাষাৰ ছবি অন্তঃহীন দুহেজাৰ ন চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি কুটিচৰাং দুহেজাৰ দহ বৰ্ষৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি আদিমিনটে মাকানাবু দুহেজাৰ এঘাৰ চনত দুখনকৈ ছবিক শ্ৰেষ্ঠ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰদান কৰা হৈছিলে এই ছবি দুখন হ'ল মাৰাঠী ভাষাৰ ছবি দেউল আৰু বেৰী ভাষাৰ ছবি ব্যাৰী দুহেজাৰ বাৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল হিন্দী ভাষাৰ ছবি পান সিং টমাৰ দুহেজাৰ তেৰ চনত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল ইংৰাজী আৰু হিন্দী ভাষাত মুক্তি দিয়া ছবি শ্বিফ অফ থিছিয়েছ দুহেজাৰ চৈধ্য বৰ্ষৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ পৰা ছবিখন আছিল মাৰাঠী হিন্দী গুজৰাটী আৰু ইংৰাজী ভাষাত মুক্তি দিয়া ছবি ক'ৰ্ট দুহেজাৰ পোন্ধৰ চনৰ শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল তেলেগু ভাষাৰ ছবি বাহুবলী দুহেজাৰ ষোল্ল বৰ্ষত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল মাৰাঠী ভাষাৰ ছবি কাছপ দুহেজাৰ সোতৰ বৰ্ষত শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল অসমীয়া ভাষাৰ ছবি ভিলেজ ৰক ষ্টাৰ দুহেজাৰ ওঠৰ বৰ্ষত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল গুজৰাটী ভাষাৰ ছবি হেলাৰো দুহেজাৰ ঊনৈছ বৰ্ষত শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল মালায়ালম ভাষাৰ ছবি মাৰাক্কাৰ লাইন অফ দ্য আৰি দুহেজাৰ বিশ বৰ্ষত শ্ৰেষ্ঠ ছবি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল তামিল ভাষাৰ ছবি সুৰেৰাই পট্টু দুহেজাৰ একৈছ বৰ্ষত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ছবিখন আছিল তামিল হিন্দী ইংৰাজী ভাষাত মুক্তি দিয়া ছবি ৰকেট্ৰি দ্য নাম্বি ইফেক্ট ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ